দেশৰ সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে অতিকৈ ভাল খবৰ। উচ্চ শিক্ষা লাভ কৰিব বিচৰা ছাত্ৰ-ছাত্ৰীৰ বাবে অতিকৈ ভাল খবৰ। সুনুচুদে উচ্চ শিক্ষাৰ বাবে আগবঢ়াব স্কলাৰশ্বিপ। দৰিদ্ৰ শিক্ষাৰ্থীয়ে কৰিব পাৰিব আবেদন। দেশৰ দৰিদ্ৰ জনগণৰ ত্ৰাণকৰ্তা ৰূপে পুনৰ এবাৰ আবিৰ্ভাৱ ঘটিব বলিউডৰ মানৱ দৰদী অভিনেতা সুনুচুদৰ। লকডাউনৰ সময়ত মুম্বাইৰ লগতে বিভিন্ন চহৰত আবদ্ধ হৈ থকা প্ৰব্ৰজিত শ্ৰমিকক নিজ গৃহলৈ প্ৰেৰণ কৰাৰ লগতে খাদ্য সামগ্ৰী যোগান ধৰি বিৰল মানৱতাৰ নিদৰ্শন দাঙি ধৰিছিল অভিনেতাগৰাকীয়ে। ইমানেই নহয়, অনাথ শিশুৰ দায়িত্ব গ্ৰহণ কৰি ৰাখিছে এইগৰাকী মানৱ দৰদী অভিনেতাই। এইবাৰ এইগৰাকী মানৱ দৰদী অভিনেতাই দৰিদ্ৰ পৰিয়ালৰ শিক্ষাৰ্থীক উচ্চ শিক্ষাৰ বাবে এক স্কলাৰশ্বিপ আগবঢ়োৱাৰ কথা ঘোষণা কৰিছে। নিজ মাতৃ সুনুচুদৰ নামত আগবঢ়োৱা হ'ব এই স্কলাৰশ্বিপ। ইতিমধ্যে এই সংক্ৰান্তত অভিনেতাগৰাকীয়ে দেশৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ সৈতে যোগাযোগ কৰা বুলিও জনাইছে। সুনুচুদ স্কলাৰশ্বিপ শীৰ্ষক এই স্কলাৰশ্বিপৰ অধীনত বাৰ্ষিক 2 লাখ টকাতকৈ কম উপাৰ্জনৰ পৰিয়ালৰ মেধাৱী শিক্ষাৰ্থীসকলক উচ্চ শিক্ষা গ্ৰহণৰ বাবে সকলো ধৰণৰ আৰ্থিক সাহায্য প্ৰদান কৰিব অভিনেতাগৰাকীয়ে। এই স্কলাৰশ্বিপৰ বাবে দৰিদ্ৰ শিক্ষাৰ্থীয়ে পূৰ্বৱৰ্তী পৰীক্ষাৰ মাৰ্কশ্বিটৰ লগতে অভিভাৱকৰ উপাৰ্জনৰ প্ৰমাণ পত্ৰ আবেদনৰ সৈতে দাখিল কৰিব লাগিব। স্কলাৰশ্বিপ লাভ কৰা শিক্ষাৰ্থীসকলক প্ৰশাসনৰ সমস্ত খৰচৰ লগতে হোষ্টেল ফিজ, খোৱা বোৱাৰ সকলোবোৰ খৰচ বহন কৰা হ'ব। আগ্ৰহী শিক্ষাৰ্থীসকলে এই স্কলাৰশ্বিপৰ বাবে scholarship@sunuchud.me এই ইমেইল ঠিকনাত আবেদন কৰিব পাৰিব।